हेलो फ्रेंड्स रांधनियाल चैनल टुले आपनालोकक आदरणीय जनाइछो आज आपनालोकक देखुवाबोले गय आसु जे होरियरे मासो रेसिपीटु केने कय टेस्टी कय बनाबो पारि जदि रेसिपीटु साइ ভাল পাই प्लीज लाइक आरो शेयर करिबोले ना पाहरिबो आरो जि हकले नतुन कय चैनल टु साइसे प्लीज सब्सक्राइब करि दिबो इयाते तेलापिया मास लैछु दुटा सारि ভাল करि एतिया इयाते निमख आरो हालधि हानि ल आरो एखिनि प्रथमते भाजि लम সৰিয়হ দিয়া মাছখিনি বিশেষকৈ বহুত বেছি কাঢ়াকৈ ভাজিব নালাগে কিন্তু এই তেলাপিয়া মাছটো যিহেতু ডাঙৰ হয় ভালদৰে নিহিজে আৰু অলপ গোন্ধও ওলায় সেইকাৰণে এইটো কাঢ়াকৈ ভাজি ল'ম ইয়াতে বগা সৰিয়হ দুচামুচ ডাঙৰ চামুচেৰে ৰঙা সৰিয়হ এচামুচ তিয়াই ৰাখিছিলোঁ লগতে নহৰু ছয় সাতকোমান আটা আধা ইঞ্চি আৰু ৰঙা জলকীয়া এটা দিম আৰু এইখিনি একেবাৰে মিহিকৈ পিচি ল'ম প্ৰথমতে মাছখিনি ভাজি ল'ম ইয়াতে মিঠাতেল গৰম কৰি লৈছোঁ আৰু মাছখিনি মই মিডিয়াম ফ্লেমতে ভাজি ল'ম মাজে মাজে ওলোটাই থাকিম মই কৈছোঁৱে মাছখিনি অলপ কাঢ়াকৈ ভাজি ল'ম আপোনালোকে ৰহু মাছ বা ভাঙোন মাছ বা যিকোনো সৰু মাছ ল'লে ফ্ৰেছ মাছ ল'লে আপোনালোকে এইটো আধা ভজাও কৰিব পাৰে তেতিয়া সৰিয়হৰ লগত খাবলৈ টেষ্টি হয় এইখিনি ভজা হৈ গ'ল বাকীটো পিছত ভাজি ল'ম আৰু সৰিয়হখিনি আগতে চাই ল'ব আপোনালোকে বটি লৈ তিতা ভাৱ আছে নেকি বনোৱাৰ আগত তেলটো পিছত যদি বেছি হয় তেতিয়াহ'লে অলপ কমাই ল'ব একেবাৰে মিহিকৈ সৰিয়হখিনিৰ পেষ্ট বনাই ল'লোঁ ৰঙা সৰিয়হটোৰ অলপ জ্বলা ভাৱ থাকে সেইকাৰণে জোলটো খাবলৈ টেষ্টি হয় আপোনালোকেও এইটো মিহলি কৰি ল'ব এনেদৰে থাকিলে ঘৰত এতিয়া তেল অকণমান কমাই লৈ ইয়াতে কালজিৰা লৈ লৈছোঁ আধা চামুচমান সোৱাদৰ বাবে অকণমান চেনি এইটো অপশ্যনেল হয় এতিয়া ডাঙৰ চাইজৰ পিঁয়াজ এটা দি দিলোঁ এইখিনি মিডিয়াম ফ্লেমত ভাজি ল'ম পিঁয়াজটো অলপ কোমল হোৱালৈকে যেতিয়া এইটো কোমল হয় আৰু অলপ ৰঙচুৱা পৰি যায় ইয়াতে গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ এতিয়া এই হালধিৰ গুড়ি ল'লোঁ লগতে ৰঙা জলকীয়াৰ গুড়ি অকণমান জিৰা গুড়ি অকণমান ধনিয়া গুড়ি অকণমান লগতে গৰম মছলা গুড়ি অকণমান গোটেইখিনি ল' ফ্লেমতে ভাজি ল'ম আৰু মছলাখিনি যাতে জ্বলি নাযায় লগে লগে আপোনালোকে সৰিয়হৰ পটাটো দি দিব আৰু এইখিনিও লগে লগে লৰাই ল'ব মছলা যদি অকণমানো কেৰাহীত লাগি যায় তেতিয়াহ'লে টেষ্টটো খুবেই বেয়া আহে গতিকে মছলাখিনি সঘনাই লৰাই থাকিব তেলটো নিগৰি ওলোৱালৈকে অলপ সময় ভাজিলেই হৈ যায় এইটো বহুত সময় ভাজি থাকিবও নালাগে এয়া দেখিছেনে তেলটো নিগৰি ওলাই গৈছে আৰু অলপ ৰংটো সলনি হৈ গৈছে এতিয়া ইয়াতে পানী লৈ ল'ম যিহেতু মাছটো অলপ কাঢ়াকৈ ভাজিছোঁ আৰু তেলাপিয়া মাছটো অলপ ডাঠ থাকে সেইকাৰণে পানীটো অলপ বেছিকৈ ল'ম কাৰণ অকণমান বেছিকৈ উতলাব লাগিব আৰু তেতিয়া টেষ্টটোও ভাল আহে যদি আপোনালোকে মাছটো কমকৈ ভাজে তেতিয়াহ'লে পানীৰ পৰিমাণটো অলপ কমকৈ ল'ব পাৰিব আৰু নিমখ ল'লোঁ জোখমতে গোটেইখিনি মিহলি কৰি এতিয়া ভাজি ৰখা মাছকেইপিচ দি দিম পানীটো এনেকৈ লৈছোঁ যাতে মাছকেইপিচৰ আধাখিনি ডুব খাই থাকে আৰু জলকীয়া লৈ লৈছোঁ দুফাল কৰি দুটা জলকীয়াটো সৰিয়হত অলপ বেছি হ'লে খাবলৈ ভাল লাগে এতিয়া মিডিয়াম ফ্লেমত ঢাকন মাৰি ৰাখি দিম অলপ সময়ৰ কাৰণে অলপ সময়ৰ পিছত মাছকেইপিচ ওলোটাই ল'ম আকৌ এবাৰ কৈছোঁ যিহেতু ডাঙৰ মাছ হয় আৰু অলপ ডাঠ হয় সেইকাৰণে মাজত এবাৰ এনেকৈ ওলোটাই দিব পুনৰ এইটো ল' ফ্লেমত ৰাখি দিম একেবাৰে পানীখিনি শুহি যোৱালৈকে বা অলপ ডাঠ হোৱালৈকে আজি এইটো কাঁহীৰ কিনাৰত দিব পৰাকৈ ৰাখিম সেইকাৰণে অলপ বেছিয়ে শুকান কৰিম আপোনালোকে এইখিনি দেখুওৱা ধৰণে ৰাখি দিব পাৰে ইমানখিনিতে যেতিয়া কচালিখনত অলপ ক্ৰীমৰ নিচিনাকৈ লাগি আহে তেতিয়া আপোনালোকে নমাই ল'ব পাৰে তেতিয়া খাবলৈ টেষ্টি হয় মইখিনি আৰু অলপ সময় ৰাখি দিছোঁ এতিয়া শেষত ধনিয়াৰ পাত অকণমান দিছোঁ এইটো অপশ্যনেল হয় থাকিলে ল'ব পাৰে গোন্ধটো ভাল আহে লগতে শেষত কেঁচা মিঠাতেল এচামুচ ছটিয়াই দিছোঁ এইটো আৰু লৰাব নালাগে গেছৰ ফ্লেমটো বন্ধ কৰি ল'ব আৰু ঢাকন মাৰি অলপ সময় ৰাখি দিব কাৰণ ছাৰ্ভ কৰাৰ সময়ত এনেও ওপৰতল কৰা হয়েই অলপ সময়ৰ কাৰণে ৰাখি দিছোঁ এয়া চাওক এইটো ছাৰ্ভ কৰিবৰ কাৰণে ৰেডি হৈ গৈছে অলপ অলপ গ্ৰেভি আছে ইয়াতকৈ শুকান কৰিলেও খাবলৈ ভাল নালাগে আৰু এনেকৈ বনালে ঠাণ্ডা হোৱাৰ পিছত গোটেইখিনি সৰিয়হে মাছৰ পিচকেইটাত লাগি ধৰে একেবাৰে পাতত দিয়া মাছৰ নিচিনা হয় খাবলৈ টেষ্টটোও যিসকলে ৰেচিপিটো বিচাৰি আছে যদি আপোনালোকে বনাই চাই এনেধৰণে খাই কেনেকুৱা পায় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ৰেচিপিটো চাই এতিয়ালৈকে ভাল পাইছে প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকলে চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগত থকা বেল আইকনটোতো ক্লিক কৰিব যাতে ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ